এইখিনিতে আমাৰ অসমৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে আই পৰিছে ভাল খবৰ, কিয়নো আপোনালোকে যদি আগতে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনিটোৰ বাবে এপ্লাই কৰা নাছিলে তেন্তে আপোনালোকৰ বাবে ভাল খবৰ, কিয়নো পুনৰ আৰম্ভ হ'ল মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনি 2.0। এতিয়া এই আঁচনিত আপোনালোকে এপ্লাই কৰিবলৈ কি কি আপোনাৰ যোগ্যতা লাগিব আৰু কি কি নথি পত্ৰ লাগিব আজিৰ এই ভিডিঅ'ত এই বিষয়ে আলোচনা কৰিম। সেইবাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুতে হেল্পফুল, বহুত এটা ভাল ভিডিঅ' হ'বলৈ গৈছে। সেইবাবে ভিডিঅ'টো স্ক্ৰীন কৰি সকলোৱে চাব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট জনাইছোঁ, আপোনালোক যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাষত থকা বেলেগ এটা প্ৰেছ কৰিব নাপাৰিব, কিয়নো যেতিয়া মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰিম সকলোতকৈ আগত আপুনি ভিডিঅ'টো লাভ কৰিব পাৰিব। এতিয়া প্ৰথমে আমি চাম যে এই আঁচনিটোত এপ্লাই কৰিব গ'লে কি কি যোগ্যতা লাগিব। আপোনালোকে যোগ্যতা মই চাব পাৰিব। আপোনালোকৰ আবেদনকাৰী অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব আৰু 2024 চনৰ 1 এপ্ৰিলৰ পৰা 28 বছৰ ওপৰৰ আৰু 45 বছৰৰ তলত হ'ব লাগিব। এতিয়া আপোনালোকে গম পালে আপোনাৰ বয়সটো 28ৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব, তাৰ ওপৰত বা কম হ'লে আপোনালোকে এই আঁচনিটো এপ্লাই কৰিব নোৱাৰিব। তাৰপিছত আমাৰ দ্বিতীয় যোগ্যতাটো হ'ল আবেদনকাৰীয়ে তলৰ উল্লেখ কৰা ন্যূনতম শিক্ষাগত অৰ্হতা লাভ কৰিব লাগিব। সাধাৰণ জাতিৰ বাবে দশম শ্ৰেণীৰ উত্তীৰ্ণ, SC ST OBCৰ অন্তৰ্গত প্ৰাৰ্থীৰ বাবে দশম শ্ৰেণীলৈকে। এতিয়া SC ST OBC এইসকল নিবনুৱা যুৱক যুৱতীসকলে সাধাৰণতে ক্লাছ 10 মানে দশম শ্ৰেণীটো উত্তীৰ্ণ হ'ব লাগিব এই আঁচনিটোত এপ্লাই কৰিব গ'লে। তাৰপিছত আমাৰ তৃতীয়টো যোগ্যতা হ'ল আবেদনকাৰীৰ আই সৃষ্টিকাৰী কাম কাজ গ্ৰহণ কৰিবলৈ দক্ষতা, অভিজ্ঞতা, জ্ঞান থাকিব লাগিব। তাৰপিছত আমাৰ চতুৰ্থ যোগ্যতাটো হ'ল আবেদনকাৰীৰ এটা অনুচিত বাণিজ্যিক বেংক একাউণ্ট থাকিব লাগে যিটো 2024 1 এপ্ৰিলৰ আগতে খোলা হ'ব লাগিব। এতিয়া যোনজনে এপ্লাই কৰিব তাৰ এখন নিজৰ বেংক পাছবুক থাকিব লাগিব আৰু এইটো 2024 1 এপ্ৰিলৰ আগত খোলা হ'ব লাগিব। তাৰপিছত আমাৰ 5 নম্বৰ যোগ্যতাটো হ'ল আবেদনকাৰীয়ে পূৰ্বতে কোনো নিৰ্ধাৰিত বাণিজ্যিক বেংকৰ পৰা লোৱা কোনো লোন ডিছফল কৰা উচিত নাছিল। যদি আপোনালোকে কোনো আগত লোন লৈ ৰাখিছে কোনোবা বেংকৰ পৰা তেন্তে আপোনালোকে এই আঁচনিৰ পৰা বঞ্চিত হ'ব। তাৰপিছত আমাৰ 6 নম্বৰ যোগ্যতাটো হ'ল এই আঁচনিৰ অধীনত কোনো পৰিয়ালৰ পৰা এজনতকৈ অধিক সদস্য হিতাধিকাৰী হ'ব নোৱাৰিব। আঁচনিৰ উদ্দেশ্য পৰিয়াল মানে স্বামী, পত্নী, ভাই আৰু ভণ্টি। তাৰপিছত আমাৰ 7 নম্বৰ যোগ্যতাটো হ'ল আবেদনকাৰী নিয়োগ বিনিময়ত বৈধ পঞ্জীয়ন থাকিব লাগিব। তাৰপিছত আমাৰ 8 নম্বৰ যোগ্যতাটো হ'ল আবেদনকাৰী CMAA 1.0ৰ হিতাধিকাৰী হ'ব নালাগে, মানে যদি আপোনালোকে আগত এপ্লাই কৰিছে তেন্তে এই আঁচনিত আপোনালোকে এতিয়া এপ্লাই কৰিব নোৱাৰিব। তাৰপিছত এতিয়া আমি জানিম যে কি কি নথি পত্ৰ লাগিব। নথি পত্ৰসমূহ আমাৰ হ'ল 1 নম্বৰ আছে তলত দিয়া যিকোনো এটা পৰিচয়, ঠিকনা প্ৰমাণ, আধাৰ, ভোটাৰ ID, পাছপৰ্ট, ড্ৰাইভিং লাইচেঞ্চ, এইসমূহ আপোনাৰ ডকুমেণ্ট লাগিব প্ৰথমে। তাৰপিছত আপোনাৰ দ্বিতীয় নথি পত্ৰ লাগিব শিক্ষাগত অৰ্হতাৰ প্ৰমাণ, মানে মই ইয়াত যি আগত উল্লেখ কৰিছিলে ক্লাছ 10 উত্তীৰ্ণ চাৰ্টিফিকেট সেইটো লাগিব আপোনালোকক। তাৰপিছত তৃতীয় নথি পত্ৰ লাগিব সক্ৰিয় বেংক একাউণ্ট পাছবুকৰ প্ৰথম 20টা বেংক পাছবুকত থকা নাম জমা দিয়া ID কাৰ্ডৰ সৈতে একেই হ'ব লাগিব। এতিয়া আপোনালোক যে ওপৰত ক'লে আধাৰ কাৰ্ড, পাছবুক, ড্ৰাইভিং লাইচেঞ্চ এইসমূহ যে আছে আপোনাৰ এইটো যে আপোনাৰ বেংক পাছবুকৰ লগত নামটো একে থাকিব লাগিব। তাৰপিছত আমাৰ 4 নম্বৰ ডকুমেণ্টো লাগিব পেন কাৰ্ড আপোনাৰ। আপোনালোকে একেবাৰে শেষৰ ডকুমেণ্টটো লাগিব আপোনাৰ নিয়োগ বিনিময় পঞ্জীয়ন কাৰ্ড আপোনাৰ লাগিব। এইখিনি আপোনাৰ নথি পত্ৰ আৰু এইখিনি যোগ্যতা হ'লে আপোনালোকে এই মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল অসম অভিযান 2.0 আঁচনিখনত আপোনালোকে এপ্লাই কৰিব পাৰিব। আজি মই আপোনালোকক দেখাই দিলোঁ যে আপোনালোকে কি কি যোগ্যতা আৰু কি কি নথি পত্ৰ লাগিব। যদি আপোনালোকৰ কেনেকৈ এপ্লাই কৰা ভিডিঅ'টো লাগে তেন্তে আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব মই কেনেকৈ এই মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল অসম অভিযান 2.0 আঁচনিটো এপ্লাই কৰিব পাৰিব। মই তাৰ ওপৰত ভিডিঅ' বনাই আপোনালোকলৈ আপলোড কৰি আপোনালোকে সেই ভিডিঅ'টো চাই কৰি ল'ব।